সমগ্ৰ ৰাজ্যতে এতিয়া চলিছে দুৰ্গা পূজাৰ বৃহৎ প্ৰস্তুতি তাৰ মাজতে বড়ো জনগোষ্ঠীৰ পাঠৌ পূজাৰো প্ৰস্তুতি চলা পৰিলক্ষিত হৈছে মই এতিয়া উপস্থিত আছোঁ বাক্সা জিলাৰ বৰবৰীৰ বাথৌ মন্দিৰত আৰু এই বাথৌ মন্দিৰতো অহা ন অক্টোবৰৰ পৰা আঠদিনীয়া কাৰ্যসূচীৰে বাথৌ পূজা আৰম্ভ হ'ব ইতিমধ্যে এই বাথৌস্থলীত যিসকল আয়োজক সমিতি আছে এই সমিতিয়ে তেওঁলোকে প্ৰস্তুতি চলোৱা পৰিলক্ষিত হৈছে এই বিভিন্ন সাংস্কৃতিক কাৰ্যসূচীৰ লগতে বাথৌ আৰৰে এই আঠটা দিন জাক জমক হৈ থাকিব আৰু মোৰ লগত এই উদযাপন সমিতিৰ সভাপতিগৰাকী আছে মই তেওঁৰ পৰা এই বিষয়ে কিছু কথা জানিব বিচাৰিম দাদা কেতিয়াৰ পৰা কিমান দিন কাৰ্যসূচী লৈছে নমস্কাৰ পোন প্ৰথমে আপোনালোকৰ নিউজ মিডিয়ালৈ যে আমাৰ বৰগুৰি আঞ্চলিক বাট পূজা চল্লিছতম সেইটো আমি আঠদিনীয়া কাৰ্যসূচী লৈছোঁ ওঠৰ তাৰিখৰ পৰা ষোল্ল তাৰিখলৈ আঠদিনীয়া কাৰ্যসূচীলৈ আমি সেই প্ৰগ্ৰামটো প্ৰস্তুতি চলাই আছোঁ কি কি কাৰ্যসূচী থাকিব আমাৰ ইয়াতে আছে বাণিজ্য মেলা এটা আছে মীনা বজাৰ আছে আৰু বড়ো থিয়েটাৰ আই ৰাখি আছে চিনেমা থাকিব আৰু আমাৰ খোলা মঞ্চত প্ৰতিদিনে গায়কবিলাকৰ এটা গায়কৰ হেৰি থাকিব আৰু কাৰ্যসূচী থাকিব আৰু ইয়াতে এঘাৰ তাৰিখে আমাৰ ডেন্সৰ কম্পিটিশ্যন থাকিব আৰু ইয়াৰ মাজে মাজে আমাৰ বড়োবিলাকৰ যি বাতু ধৰ্ম সেই বাতু ধৰ্মৰ আঁৰত প্ৰতিযোগিতা আছে হাবা মিঠাই বিয়া গান বুলি কয় সেইটো আমাৰ প্ৰতিযোগিতা হৈ থাকিব প্ৰত্যেক দিনায়ে আমাৰ অ'পেন ষ্টেজত সেইবিলাক হৈ থাকিব আৰু ইয়াৰ লগতে বিভিন্ন ধৰণৰ অসমীয়া বড়ো নেপালী বিভিন্ন ধৰণৰ সাংস্কৃতিক অনুষ্ঠান ইয়াতে থাকিব আৰু খেৰাই নৃত্য থাকিব যিহেতু বিশেষ আকৰ্ষণীয় কি কাৰ্যসূচী থাকিব ইয়াতে বিশেষ কাৰ্যসূচী হিচাপে আমাৰ ইয়াতে থাকিব আমি নতুনকৈ এবাৰ ইয়াতে ৰাইজে আহি পেলাই নিজৰ আনন্দ লোৱাৰ কাৰণে এটা পাৰ্ক বনাইছোঁ পাৰ্কত মানে বিশেষ ধৰণে আয়োজন ৰাখিছে ইয়াতে বিভিন্ন ধৰণৰ বস্তু থাকিব আমাৰ পুৰণা যে আমাৰ বুৰঞ্জীত পাইছোঁ আমি গাম্বাৰী শিখলা আমাৰ বড়োবিলাকৰ এজন কি আছিলে সেইটো আছিলে এখেতৰ মূৰ্তিটো আমি এতিয়া ইয়াতে সাজি তুলিছোঁ ইয়াৰ লগতে বিভিন্ন আমি ইয়াতে মানে সাজি তোলোৱা হৈছে আৰু সেইটো মানে আমি সেইটো লোৱা হৈছে আৰু বাণিজ্য মেলা বাণিজ্য মেলা অন্য বছৰতকৈ এবাৰ আমি ডাঙৰকৈ বনাইছোঁ আৰু যিখিনি মীনা বাজাৰ সেই মীনা বজাৰত নতুন নতুন এবাৰ আইটেম আহিছে আৰু আমাৰ ইয়াতে যি পূজাখন কোনেও মানে নিচাযুক্ত লৈ পেলাই বিশ্বাসন কৰিব নোৱাৰে ইয়াৰ কাৰণে আমি এটা জেল তৈয়াৰ কৰি আছোঁ সেইটো আমি এবাৰ জেলখন বেলেগ ধৰণে বনোৱা হৈছে সেইটো প্ৰস্তুতি চলাই আছে সেইটো সম্পূৰ্ণ হোৱা নাই সম্পূৰ্ণ হ'লে আপোনালোকে সেইটো দেখা পাব সেয়েহে মই আহ্বান কৰিছোঁ সকলো ৰাইজকে আমাৰ সেই আঠ দু আঠদিনীয়া কাৰ্যসূচীত সকলো ৰাইজক দলে বলে আহি পেলাই আমাৰ কাৰ্যসূচী যোগদান কৰিবলৈ মই আহ্বান কৰিছোঁ বাজেট কিমান লৈছে বাজেট আমাৰ ইয়াৰে পোন্ধৰৰ পৰা ষোল্ল লাখৰ পৰা হয় ইয়াতে বাজেট হয় অতি জাক জমকতাৰে বাথৌ পূজা অনুষ্ঠিত কৰাৰ বাবে ইতিমধ্যে বৰবৰীত উদযাপন সমিতিয়ে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰি তুলিছে বিশেষকৈ এই বাথৌ পূজাত এইবাৰ বড়োসকলৰ যি আদি পুৰুষ আদি পুৰুষসকলৰ প্ৰতিমা স্থাপন কৰি এক বিশেষ আকৰ্ষণ কৰাৰ প্ৰচেষ্টা চলোৱা পৰিলক্ষিত হৈছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ